বিজেপি খেলি আছো আজি বিজেপি দলত আছো কিন্তু বিজেপি দলৰ পৰা টিকেট পালে নতুনকৈ সোমাই পেলাই টকা দি পেলাই বিজেপি দলত প্ৰেচিডেণ্ট টিকেট সিহঁতে লৈ গৈছে কাটি পেলাই আমাক কিমান টকা লৈছে কমচে কম 2 লাখ 2.5 লাখ টকা খেল চলিছে নিটো দিছে হেৰি আপোনাৰ বিজু কুম্বাঙত প্ৰধানমন্ত্ৰীয়ে সেইটো মেনেজ কৰিছে কালি ৰাতি কোনটো পঞ্চায়তত যিমান পঞ্চায়তত আজি আমি 10 বছৰৰ পৰা বিজেপি খেলি আছো নতুনকৈ সোমাইছে বনকটি পৰা আহি সোমাইছে 6 মাহ হোৱা নাই নিটক নমস্যাদ মানুহজনী কম্পিউ নমস্যাদ টিকেট দিবলৈ বিচাৰিছে।